আসসালামু আলাইকুম, নমস্কাৰ। মোৰ ইউটিউব চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই বনাব লৈছোঁ ধাবা ষ্টাইলৰ দাইল ফ্ৰাই। এই দাইল ফ্ৰাই বনাবলৈ মই লৈছোঁ ৰহৰ ডাল এক কাপ আৰু আধা কাপ লৈছোঁ মুগ ডাল। দাইলখিনি ধুই আধা ঘণ্টাৰ কাৰণে তিয়াই থৈ দিছোঁ। তিয়াই থোৱা দাইলখিনি প্ৰেছাৰ কুকাৰত দি দিছোঁ আৰু এবাটি পানী দিছোঁ। আধা চামুচ হালধি গুড়ি দিছোঁ আৰু নিমখ দিছোঁ আধা চামুচ। তেল দিছোঁ সৰু চামুচৰ এক চামুচ আৰু এটা কেঁচা জলকীয়া আৰু দুটা ইলাইচি দিছোঁ। আৰু ফ্ৰাইৰ কাৰণে মই লৈছোঁ হালধি গুড়ি আধা চামুচ, জলকীয়া আৰু আধা চামুচ, বিলাহী, পিঁয়াজ, শুকান জলকীয়া, আদা আৰু নহৰু। আৰু গেছত কেৰাহী গৰম কৰিছোঁ, তাত দিছোঁ দুচামুচ তেল আৰু লগতে দিছোঁ গোটা জিৰা ফুৰণ এক চামুচ আৰু শুকান জলকীয়া তিনিটা দুডোখৰকৈ কাটি থোৱা। আৰু দিছোঁ এতিয়া পিঁয়াজ চাৰিটা মিহি মিহিকৈ কাটি থোৱা। গোটেইখিনি ভালদৰে ভাজি লওঁ। আদা নহৰু পেষ্ট এক চামুচ দিছোঁ আৰু আদা নহৰু পেষ্ট দি ভালদৰে ভাজি লৈছোঁ। পিঁয়াজখিনি কেঁচা গোন্ধ যোৱালৈকে ভাজি লৈছোঁ। তাৰপিছত মই ইয়াত দিছোঁ হালধি গুড়ি আধা চামুচ, আধা চামুচ দিছোঁ জলকীয়া গুড়ি। অলপ ভজাৰ পিছত মই ইয়াত দিম বিলাহী। দুটা বিলাহী মিহি মিহিকৈ কাটি থৈছিলোঁ, সেইখিনি দি দিছোঁ। দি অলপ দেৰি ভালদৰে ভাজি লওঁ। বিলাহী দি এক মিনিটমান ভালদৰে ভাজি লওঁ। বিলাহী গলি যোৱালৈকে ভাজি লৈছোঁ। তাৰপিছত মই এই ভাজি থোৱা মছলাৰ পৰা মই এক চামুচ মছলা উলিয়াই লৈছোঁ পিছত বাঘাৰ দিবলৈ কাৰণে। এতিয়া ভাজি থোৱা বিলাহী পিঁয়াজত মই দাইলখিনি দি দিছোঁ আৰু নিমখ দিছোঁ আন্দাজ মতে। অলপ নিমখ দাইল বইল কৰা সময়তো দিছিলোঁ, সেইকাৰণে আন্দাজ মতে নিমখ অলপমান দি দিছোঁ। দাইলখিনি উতলা হৈ গৈছে। মই এতিয়া তাৰকাৰ কাৰণে এটা সৰু পেন গেছত পাতি লৈছোঁ আৰু মনোৰমা ঘিউ ডাঙৰ চামুচত এক চামুচ দি দিছোঁ। ঘিউ গৰম হোৱাৰ পিছত গোটা জিৰা এক চামুচ দিছোঁ আৰু দুটা শুকান জলকীয়া আৰু মিহি মিহিকৈ কাটি থোৱা নহৰুখিনি দি দিছোঁ। এতিয়া ভালদৰে ভাজি লওঁ। ভজা হৈ গৈছে। মই অথনি বিলাহীৰ মছলাখিনি উলিয়াই থৈছিলোঁ আধা চামুচ, এইখিনি দি দিছোঁ। দি হাই ফ্লেমত ভালদৰে ভাজি লওঁ। এতিয়া মই গেছ অফ কৰি দিছোঁ আৰু ওপৰৰ পৰা মিহিকৈ কাটি থোৱা আদাখিনি দি দিছোঁ। আদা দিয়াৰ পিছত অলপ দেৰি লৰাই তাত মই এক চামুচ দাইল দি দিছোঁ। দাইল দি ভালদৰে লৰাই ওলাই থোৱা দাইলত দি দিছোঁ। দাইলৰ তাৰকাখিনি ঢালি মই ঢাকন মাৰি অলপ দেৰি কাৰণে থৈ দিছোঁ। এয়া মোৰ ভাতৰ লগত খাবলৈ দাইল ফ্ৰাই ৰেডি হৈ গ'ল। আৰু যদি মোৰ এই দাল ফ্ৰাই ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আহি আছোঁ আন এটা নতুন ৰেচিপি লৈ। তেতিয়ালৈকে থেংকছ ফৰ ৱাচিং।